Hello friends, aha kora apnalo sokolore bhal amar bhal aji moi an eta video le apnalkor osor la aisu ar logote janao je ami bortoman safe asu jitu cyclone ahisil etia bortoman normal poristhiti amar area tut rasta ghatot tenekoi pani nai sokolbo hukaise office bor start hoise school college bor start hoise kintu kisuman thai jibor bahut pani hoisile hebor etiao mane ekebare je he হয় গছে তেনেকন হয়টা অলপ অলপ আছে আমাৰ জেনেক গুৱাহাটীত অনিল নগৰ বুলি কলে একেবাৰ বানপানী মানে ৰেড লাইট এৰিয়া তেনেক কিছমান ঠাই ইয়াত আছে জিবৰত ভয়ংকৰ পানী হৈছিল আজি হৈছে শনিবাৰ আৰু যেহেতু এৰ অফিচ অফ আছে আজি বতৰো ডাউৰিয়া গটিকে মই ভাবিলো আজি চিকেন বনাও এ অলপ আগতে মোক চিকেন আনি দি থৈ গল আৰু সাউথ ইণ্ডিয়াৰ যেটো চিকেন বনোৱাৰ ষ্টাইল চিকেন বনোৱাৰ পদ্ধতি বা চিকেনৰ যেটো টেষ্ট হয় যেটো চিকেন গ্ৰেভি বুলি কয় আমাৰ তাৰ লগত নিমিলে একেবাৰে নিমিলে টেষ্ট বহুত বেলেগ হয় মই ইমান এক্সপাৰ্ট নহয় কিন্তু মোৰ মাদাৰ ইন ল মোৰ শাশুমা বিৰাটে এক্সপাৰ্ট খানা বনোৱাত তেখেত ছুপাৰ গতিকে ৰাতিপুৱাই ফোন কৰি মই ৰেচিপিটো ল'লোঁ আৰু আজি মই চিকেন কেনেকৈ বনাওঁ চাউথ ইণ্ডিয়ান ষ্টাইলত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাউথত মানুহবোৰ বিৰাটে ফুডি খাই খুব ভাল পায় আৰু মোৰ এখেতেও খাই বিৰাট ভাল পায় এয়া মই হাফ কেজি চিকেন লৈছোঁ চিকেনখিনি মই ভালদৰে ধুই ল'লোঁ মেৰিনেট কৰিবৰ বাবে ইয়াত মই চেপি দিছোঁ অকণমান নেমু আৰু সৰু চামুচত আধা চামুচ নিমখ আৰু আধা ঘণ্টাৰ বাবে ঢাকি থৈ দিলোঁ মেৰিনেট হ'বলৈ এয়া মই এতিয়া লৈছোঁ এটা নাৰিকল নাৰিকলটো মই অকণমান চাফা কৰি লৈছোঁ এইটো ভাঙি পেলাই বহুতখিনি দিব নালাগে এটা পিচ দিলে হ'ল মই কিমানখিনি দিম ইমানখিনি চিকেনত মই দেখুৱাইছোঁ আজিৰে চিকেন গ্ৰেভি বনাওঁতে লাগিব এইখিনি ইনগ্ৰিডিয়েণ্টছ এই দুপিচ নাৰিকল বিলাহী বিলাহী তিনিটা দুটা সৰু এটা ডাঙৰ এয়া নৰসিংহ পাত আদা আদা এটুকুৰা ইমানখিনি ল'লে যথেষ্ট মই পৰিমাণটো একজেক্টলি ক'ব পৰা নাই মানে চিকেন কিমান হয় সেইটো হিচাপত আপোনালোকে পৰিমাণটো দিব নহৰু পিঁয়াজ তেজপাত আৰু লং চাৰিটা দুটা বিলাহী আৰু এটা পিঁয়াজ ফ্ৰাই কৰিব লাগিব এই এটা পিঁয়াজ হ'ল এই দুটা বিলাহী ফ্ৰাই আৰু এই দুটা এটা বিলাহী এটা পিঁয়াজ আপোনালোকে গ্ৰাইণ্ড কৰিব পিচি ল'ব আদা নহৰু আৰু নাৰিকল আপোনালোকে এই তিনিটা বস্তু একেলগে পেষ্ট কৰি ল'ব পিচি ল'ব পাৰে বা মিক্সিত মাৰি ল'ব পাৰে চাউথত মিঠাতেল খুব কমেই ইউজ কৰে বেছি মানুহে কোকোনাট অইল আৰু এইটো ভুল ধাৰণা আমি যেনেকৈ ভাবোঁ যে প্ৰত্যেক ঘৰত মানুহে কোকোনাট অইল মানে নাৰিকল তেলেই যে খায় চাউথৰ মানুহে যে অকল নাৰিকল তেলেই খায় সেইটো মিছা কথা ইয়াতে এলমণ্ডৰ তেল তাৰপিছত বাদামৰ তেল নাৰিকলৰ তেল আৰু বিভিন্ন ধৰণৰ তিলৰ তেল ৰিফাইন অইল মিঠাতেল বহুত কমেই ইউজ কৰে কিন্তু মই আজি চিকেনটো মাষ্টাৰ্ড অইলতে বনাম কাৰণ বেলেগ অইলৰ টেষ্ট মই বৰ ইমান এটা ভাল নাপাওঁ কাৰণ সৰুৰে পৰা মিঠাতেল খায়েই মিঠাতেলৰ বনোৱা খাদ্য খাই ডাঙৰ হৈছোঁ গতিকে সেইটো টেষ্টেই মই ভাল পাওঁ এয়া মই কুকাৰ বহাইছোঁ গেছত বহাই দিছোঁ কুকাৰ আৰু এয়া কুকাৰ বিয়াত উঠা কুকাৰ দেই এয়া গৰম তেলত মই দিলোঁ তেজপাত দুখিলা আৰু লং চাৰিটা এয়া শুকান জলকীয়া দুটাও দি দিছোঁ এতিয়া মই দি দিছোঁ নৰসিংহ পাতখিনি এয়া মই পিঁয়াজ আৰু বিলাহী পিচিলোঁ তাৰপিছত নাৰিকল আদা নহৰু পিচিলোঁ আৰু এয়া বিলাহী কাটি থৈছোঁ দুটা সৰু সৰু বিলাহী যিটো দেখুৱাইছিলোঁ আৰু এয়া এটা পিঁয়াজ এতিয়া মই গ্ৰাইণ্ড কৰি থোৱা আদা নহৰু আৰু নাৰিকলৰ পেষ্টখিনি দি দিছোঁ পেষ্টখিনি ভালদৰে ফ্ৰাই হ'বলৈ দিব এয়া মই ফ্ৰাই কৰি আছোঁ এয়া ফ্ৰাই হৈ গৈছে নাৰিকলৰ পৰা তেল ওলোৱা ষ্টাৰ্ট কৰিছে এতিয়া আমি পেষ্ট কৰি থোৱা বিলাহী আৰু পিঁয়াজখিনি দি দিছোঁ পেষ্টখিনি ভালদৰে মিক্স কৰি এতিয়া মই ফ্ৰাই কৰি লৈছোঁ এতিয়া মই কাটি থোৱা পিঁয়াজ আৰু বিলাহীখিনি একেলগে দি দিলোঁ পেষ্টখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গ'ল তেল এৰিবলৈ আৰম্ভ কৰিছে ইয়াত মই এড কৰিম এচামুচ গৰম মছলা আৰু আধা চামুচ ৰেড চিলি পাউডাৰ এই গোটেই প্ৰচেছটো মই মিডিয়াম ফ্লেমত কৰি আছোঁ এফালে মই ভাত বহাই দিছোঁ আৰু এফালে চিকেন বনাই আছোঁ চেনেট ষ্টীলৰ বাচন খুব ভাল পায় কোৱালিটি খুব ভাল থাকে আৰু ডিজাইন ডিজাইন মানে আপোনালোকে যেনেকুৱা ধৰণৰ বিচাৰে তেনেকুৱা ধৰণৰ পায় এয়া কমপ্লিট মছলাখিনি ফ্ৰাই হৈ গ'ল তেল লাহে লাহে ওপৰলৈ উঠি আহিছে এতিয়া আমি ইয়াতে মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিম আৰু বেছিকৈ ফ্ৰাই নকৰোঁ জাষ্ট অকণমান লৰাই লৈ তাতে আমি যিমানটো গ্ৰেভি কৰিব বিচাৰোঁ সিমানখিনি পানী এড কৰিম মেৰিনেট কৰি থোৱা চিকেনখিনি এতিয়া মই চিকেনখিনি ইয়াতে দি দিছোঁ
হালধি দি দিয়া হ'ল। যিহেতু আমি চিকেনটো ফ্ৰাই কৰা নাই, গতিকে চিকেনখিনিৰ পৰাও অকণমান পানী এৰিব। ছ' সেইটো কেলকুলেশ্যন কৰিহে আপোনালোকে পানীটো এড কৰিব আৰু হাই ফ্লেমত দি তিনিটা হুইচেল মাৰিবলৈ দিব। পানী আমি দি দিলোঁ, বইল হোৱা ইয়াত ষ্টাৰ্ট হৈছে। নিমখটো আকৌবাৰ চেক কৰি ল'ব। এতিয়া মই ঢাকনটো লগাই দিওঁ। চিকেন মোৰ হৈ গ'ল। এয়া চাওক, কালাৰটো খুবেই ধুনীয়া আহিছে আৰু ফ্লেভাৰটো চাওকচোন কি টিকলু ফ্ৰুটি, এইটো 5 টকা। মই এনেকুৱা ফ্ৰুটি কেতিয়াও দেখা নাছিলো, ইমান সৰু। একচুৱেলি ভাল, ইমান সৰু আৰু কেৰি কৰিবলৈও ভাল নহয়নে, ইমান টিকলু। লাঞ্চ ৰেডি হৈ গ'ল, আপোনালোকেও এই ৰেচিপিটো ট্ৰাই কৰিব পাৰে। চাউথ ইণ্ডিয়া চিকেনৰ কেইবাটাও ৰেচিপি আছে, বহুত কেইটা ৰেচিপি আছে। ময়ো লাহে লাহে শিকি থাকিম আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি থাকিম। আৰু আপোনালোকো ভালে থাকিব আৰু মোৰ ভিডিঅ'সমূহ চাই থাকিব।